বিনা অটিপিত বিনা মোবাইল নাম্বাৰ ৰেজিষ্টাৰ্ড আপোনালোকে আপোনালোকৰ যিখন আধাৰ কাৰ্ড আছে আপোনালোকৰ নামত যিখন আধাৰ কাৰ্ড আছে আপোনাৰ যিখন আধাৰ কাৰ্ড আছে সেই আধাৰ কাৰ্ডখন বিনা অটিপিত বিনা ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰত আপোনালোকে আপোনালোকৰ যিকোনো ফোনত যিকোনো চিমৰ ধাৰা বা যিকোনো ফোনত আপোনালোকে আপোনালোকৰ আধাৰ কাৰ্ডখন ডাউনলোড কৰিব পাৰিব মাত্ৰ 2 মিনিটত। এই ভিডিঅ'টো শেষলৈকে চাই থাকক ক'ত কেনেকে কি কৰিব লাগিব মই সকলোবিলাক কৈ আছো। পোনপ্ৰথমে কি কৰিব লাগিব পোনপ্ৰথমে আপোনালোকে প্লে ষ্টৰলৈ গৈ এই যে দেখিছে স্ক্ৰীনত দেখিছে আধাৰ এপ্লিকেশ্যন বুলি আধাৰ যিটো এপ্লিকেশ্যন আছে অফিচিয়েল এপ্লিকেশ্যন সেইটো আপুনি ইনষ্টল কৰি এইটো অপেন কৰি দিব। অপেন কৰাৰ লগে লগে ইয়াত কণ্টিনিউ বুলি লিখা থাকিব কণ্টিনিউ ক্লিক কৰি আপুনি গোটেইখিনি এইখিনি এলাউ কৰি দিব। এলাউ কৰি দিয়াৰ পাছত এনেধৰণে বিগিন জাৰ্ণি বুলি ওলাব ইয়াত ক্লিক কৰি কণ্টিনিউ টু ৰেজিষ্টাৰ এইটো ক্লিক কৰি দিব। ইয়াৰ পাছত এণ্টাৰ ইয়ৰ আধাৰ নাম্বাৰ এইটোত ক্লিক কৰি দিব। এই ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে আপোনালোকৰ যিটো আধাৰ কাৰ্ডৰ যিটো নাম্বাৰ সেই নাম্বাৰটো ইয়াত বহাই দিব। বহাই দিয়াৰ লগে কণ্টিনিউ টু আধাৰ নাম্বাৰ ইয়াত ক্লিক কৰি পিনে টাৰ্মছ এণ্ড কণ্ডিশ্যনখিনি এইটো টিক মাৰ্ক কৰি পিনে ইয়াত পুনৰ ইয়াত কণ্টিনিউ কৰি দিব। কণ্টিনিউ কৰি দি ইয়াত আপোনাৰ চিম চিলেক্ট কৰিব লাগিব। আপোনাৰ চিমখন ৰেজিষ্টাৰ হ'লেও একো কথা নাই বা নহ'লেও একো কথা নাই বা হ'লে বেছি ভাল আৰু সেইকাৰণে আপোনালোকে যদি নাইও আপোনালোকৰ চিমখন ৰেজিষ্টাৰ তথাপিও আপোনালোকে যিকোনো এখন চিম আপুনি চিলেক্ট কৰি ল'ব। ইয়াৰ কাৰণে মই 2 নম্বৰ চিমখন চিলেক্ট কৰি দিছোঁ। চিলেক্ট কৰি কণ্টিনিউ টু চেণ্ড SMS-টো ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ লগে লগে এনেধৰণে উদাহৰণে এটা মোৰ নাম্বাৰৰ পৰা এটা মেছেজ চেণ্ড হ'ব আৰু চেণ্ড হোৱাৰ পাছত অলপ দেৰি প্ৰচেছিং হ'ব। প্ৰচেছিং হোৱাৰ পিছত এনেধৰণে ইণ্টাৰফেচ এটা দেখি পাব। দেখাৰ পিছত আপোনালোকে কণ্টিনিউটো টিপি দিব। কণ্টিনিউ টিপাৰ পাছত আপোনালোকে ষ্টাৰ্ট ফেচ অথেণ্টিকেশ্যন ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ লগে আপোনালোকৰ চেল্ফি কেমেৰাটো লগে লগে অন হৈ যাব। অন হোৱাৰ পাছত আপোনালোকৰ চেহেৰা মেটচ কৰি আপোনালোকে এনেধৰণে লগে লগে আপোনাৰ এনেধৰণে ইণ্টাৰফেচ এটা দেখি পাব। ইণ্টাৰফেচ দেখা পোৱাৰ লগে লগে কণ্টিনিউ টিপিব। ইয়াৰ পিছত চেট ইয়ৰ এপ পিন কণ্টিনিউ টু চেট পিনত টিপিব। ক্লিক কৰি আপোনাৰ 6টা নতুন পিন ক্ৰিয়েট কৰিব লাগিব। ইয়াৰ কাৰণে আপোনালোকে প্ৰথম 6টা দিব নেক্সটটো ৰি এণ্টাৰ পিনতো আপোনালোকে 6টা দি পিনে এলাউ পাৰ্মিশ্যন কৰি দিব। এলাউ পাৰ্মিশ্যন কৰি দিয়াৰ লগে লগে আপোনালোকৰ কাম সমাপ্ত হৈ গ'ল। আৰু ইয়াৰ পাছত আপোনালোকে ডাউনলোড কৰিবলৈ কি কৰিব লাগিব যে ডাউনলোড কৰিবলৈ আপোনালোকে ইয়াত তলত যে দেখিছে আইকন এটা ডাউনলোড আধাৰ বুলি ইয়াত আপোনালোকে ক্লিক কৰি দিব। এই ডাউনলোড আধাৰত ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে এনেধৰণে আপোনাৰ আধাৰ কাৰ্ডখন ইয়াত শ্ব' হ'ব। ইয়াত দেখা পাব যে মাৰ্কছ আধাৰ আৰু আনমাৰ্কছ আধাৰ বুলি এই দুটা অপশ্যন আছে মাৰ্কছ আধাৰ আৰু আনমাৰ্কছ আধাৰ। মাৰ্কছ আধাৰ কি হ'ব যে মাৰ্কছ আধাৰত আপোনালোকৰ 8টা যিটো হেৰি হ'ব কি বুলি কয় আধাৰ কাৰ্ডৰ নাম্বাৰ সেইটো হাইড হৈ থাকিব আৰু আনমাৰ্কছত আপোনালোকে এই গোটেইকেইটা মানে শ্ব' হ'ব। তেনেকৈ কৰি আনমাৰ্কছ আধাৰত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি দিব। এনেকৈ ডাউনলোড কৰি দিব। ডাউনলোড কৰি আপোনালোকৰ পুনৰ এবাৰ ফেচ অথেণ্টিকেশ্যন কৰিব লাগিব। এইটো কৰি দিয়াৰ লগে লগে আপোনালোকৰ আধাৰ কাৰ্ডখন ডাউনলোড হোৱা ষ্টাৰ্টিং হৈ যাব। এনেকৈ ডাউনলোড সম্পূৰ্ণ হৈ যাব। ইয়াত দিছে যে এতিয়া আপোনাৰ যিটো আধাৰ কাৰ্ড ডাউনলোড হ'ব সেই ডাউনলোডখনত এটা পাছৱৰ্ড আপুনি এণ্টাৰ কৰি দিয়াৰ লগে লগে আপোনাৰ আধাৰ কাৰ্ডখন PDF ফাইলটো অপেন হৈ যাব। ইয়াৰ কাৰণে আপুনি ইয়াত এক্সাম্পল দেখুওৱা আছে যে 2020 ইয়াত এক্সাম্পল দিয়া আছে আপোনালোকে পঢ়িব পাৰিব। নতুবা আপোনালোকৰ ইয়াৰ পাছৱৰ্ডটো হৈছে আপোনালোকৰ আধাৰ কাৰ্ডৰ যিটো ফাৰ্ষ্ট নেম 4টা কেপিটেল লেটাৰ নামৰ 4টা কেপিটেল লেটাৰ আপোনাৰ আৰু ইয়েৰটো ডেট অফ বাৰৰ ইয়েৰটো সেইটো ক্লিক কৰি আপুনি ইয়াত এণ্টাৰ কৰি ইয়াত অ'কে কৰি দিব। অ'কে কৰি দিয়াৰ লগে লগে আপোনাৰ আধাৰ কাৰ্ডখন সম্পূৰ্ণভাৱে ডাউনলোড কৰা হৈ গৈছে। থেংক ইউ।